মাননীয় দলীয় সতীৰ্থসকল, আমাৰ প্ৰদেশ কংগ্ৰেছৰ অন্তৰ্গত মাননীয় সাংসদসকল আৰু বিধায়কসকল, মই দলৰ প্ৰতিগৰাকী নেতা কৰ্মীক টানি অনুৰোধ জনাইছোঁ যে ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ক্ৰছ ভোটিঙৰ বিষয়টো ইতিমধ্যে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ বিচাৰাধীন আৰু নিখিল ভাৰত কংগ্ৰেছ কমিটিয়ে নিজৰ স্থিতি ৰাজহুৱাভাৱে ইতিমধ্যে ব্যক্ত কৰিছে। সেয়েহে এই বিষয়টো সম্পৰ্কত আমাৰ কোনো সাংসদ, বিধায়ক, নেতা, কৰ্মীৰ পৰা আমি দলে এতিয়া কোনো দিহা পৰামৰ্শ আৰু মতামত বিচৰা নাই। সেইকাৰণে প্ৰত্যেকগৰাকী দলৰ নেতা কৰ্মীক এই ক্ৰছ ভোটিঙৰ বিষয়টোৰ পৰা বিৰত থাকিবৰ কাৰণে মই টানি অনুৰোধ জনাইছোঁ। আৰু 9 আগষ্টৰ পৰা 15 আগষ্টলৈকে জিলাভিত্তিক আমি যি 75 কিলোমিটাৰকৈ পদযাত্ৰাৰ কাৰ্যসূচী লৈছোঁ স্বাধীনতা দিৱসৰ উপলক্ষে, তাত সকলোকে মনোযোগ দিবৰ কাৰণে, আত্মনিয়োগ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। ধন্যবাদ। মাননীয় দলীয় সতীৰ্থসকল, আমাৰ প্ৰদেশ কংগ্ৰেছৰ অন্তৰ্গত মাননীয় সাংসদসকল আৰু বিধায়কসকল, মই দলৰ প্ৰতিগৰাকী নেতা কৰ্মীক টানি অনুৰোধ জনাইছোঁ যে ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ক্ৰছ ভোটিঙৰ বিষয়টো ইতিমধ্যে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ বিচাৰাধীন আৰু নিখিল ভাৰত কংগ্ৰেছ কমিটিয়ে নিজৰ স্থিতি ৰাজহুৱাভাৱে ইতিমধ্যে ব্যক্ত কৰিছে। সেয়েহে এই বিষয়টো সম্পৰ্কত আমাৰ কোনো সাংসদ, বিধায়ক, নেতা, কৰ্মীৰ পৰা আমি দলে এতিয়া কোনো দিহা পৰামৰ্শ আৰু মতামত বিচৰা নাই। সেইকাৰণে প্ৰত্যেকগৰাকী দলৰ নেতা কৰ্মীক এই ক্ৰছ ভোটিঙৰ বিষয়টোৰ পৰা বিৰত থাকিবৰ কাৰণে মই টানি অনুৰোধ জনাইছোঁ। আৰু 9 আগষ্টৰ পৰা 15 আগষ্টলৈকে জিলাভিত্তিক আমি যি 75 কিলোমিটাৰকৈ পদযাত্ৰাৰ কাৰ্যসূচী লৈছোঁ স্বাধীনতা দিৱসৰ উপলক্ষে, তাত সকলোকে মনোযোগ দিবৰ কাৰণে, আত্মনিয়োগ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। ধন্যবাদ। মাননীয় দলীয় সতীৰ্থসকল, আমাৰ প্ৰদেশ কংগ্ৰেছৰ অন্তৰ্গত মাননীয় সাংসদসকল আৰু বিধায়কসকল, মই দলৰ প্ৰতিগৰাকী নেতা কৰ্মীক টানি অনুৰোধ জনাইছোঁ যে ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ক্ৰছ ভোটিঙৰ বিষয়টো ইতিমধ্যে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ বিচাৰাধীন আৰু নিখিল ভাৰত কংগ্ৰেছ কমিটিয়ে নিজৰ স্থিতি ৰাজহুৱাভাৱে ইতিমধ্যে ব্যক্ত কৰিছে। সেয়েহে এই বিষয়টো সম্পৰ্কত আমাৰ কোনো সাংসদ, বিধায়ক, নেতা, কৰ্মীৰ পৰা আমি দলে এতিয়া কোনো দিহা পৰামৰ্শ আৰু মতামত বিচৰা নাই। সেইকাৰণে প্ৰত্যেকগৰাকী দলৰ নেতা কৰ্মীক এই ক্ৰছ ভোটিঙৰ বিষয়টোৰ পৰা বিৰত থাকিবৰ কাৰণে মই টানি অনুৰোধ জনাইছোঁ। আৰু 9 আগষ্টৰ পৰা 15 আগষ্টলৈকে জিলাভিত্তিক আমি যি 75 কিলোমিটাৰকৈ পদযাত্ৰাৰ কাৰ্যসূচী লৈছোঁ স্বাধীনতা দিৱসৰ উপলক্ষে, তাত সকলোকে মনোযোগ দিবৰ কাৰণে, আত্মনিয়োগ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। ধন্যবাদ।